एक्चुअली पूजारो मैं माने कि कथा पाती आसलो कथा पाती थाकुते अलमन कथा काटा काटी होय गेल होय जाय न केटा केटा अलम खंग उठि गेल तसा दरजा तो मारि दिले रूम तो दुरर दरजा मारर पिसत मोर अलम भय लागि गेल तो एकना मय याते गुसी आइसो मोर स्टुडियो सो रातिपा होय गेल स्टिल एंग्री गुम है हर दिशा घर घर पे ऋषि भाई और डेजी भंटी হেলদিয়ে বহুত দিন আগৰ পৰা কিবাটা বস্তু ষ্টাৰ্ট কৰিছিলে কিন্তু মোৰ সৰটো দিয়া নাই দাদাক দিব লাগিছিল ন আগতে তোৰ মন বেয়া হৈছে তেতিয়াহে আহিছে মানে আগতে নাহে মানে এনেই দাদাক খবৰ নলয় মানে ধুনীয়া এটা মোৰ কাৰণে গিফট লৈ আহিছে ইয়াতে এইটো বৌ আৰু মই ন মোক তুমি টাকা ৰাখিব বনাইছে থাকিলে নহয় একচুৱেলি বৌ বহুত ধুনীয়া হয় একচুৱেলি তুমি ইনডাইৰেক্টলি কৈছা মই ন ন ন হেতু নহয় कथा जे मोर भन्टी बिरा धुनिया धुनिया केक्स बनाय आरो केकर अर्डरो लय मैं डिस्क्रिप्शन और इंस्टाग्राम आईडी दिदिम भन्टी ताते आपनी गय पले भन्टी डीएम करि पले लव पारे न अर्डर आरो फोन नंबरो मै तलत दिदिम रातिपर पर पूजार खंग कमाने मै आपनक देखा पले गुड मॉर्निंग कइसिलु भाबिसिलु पूजा अलमन किन्तु रिप्लाई करना किन्तु एटिया पूजा मै बहुत कष्ट करि कइसु जे रेडी हुआ रेडी हुआ रेडी हुआ तो पूजा रेडी होय आसे तो बहुत कष्ट करि पूजा मानाइछु आरो ताको की करि कक्सुन कइसु गरमत मै कोट पिन्दिम आरो पूजा कइसे ठीक आसे कोट पिन्दि उला तेते मानि जाम आरो एकने पूजा मानि गइसे अल बल कोट पिन्द सच में बाहर में अभी कितना चल रहा है पता है 30 29 30 হব মই কোট পিন্দি মই কৈছো যে তোমাক মানামৰ কাৰণে মই কোট পিন্দি উলাই যাম আৰু পূজা কৈছে ঠিক আছে কোট পিন্দি উলাই পলে দেখো পিন্দি উলাইছো এটা সহজকে কোট আৰু লং পেন্টে পিন্ধিছো আপোনাক হাফ পেন্ট বুলি গেছ নকৰিব বাট আই ক্যান ডু এনিথিং ফৰ হার এটো বেলেগ কথা কিন্তু মই ভাবা নাছিল গৰমত তুমি কোট পিন্ধলে মানি যাবা বুলি ইউ ক্যান ডু এনিথিং ফৰ আস বাট গুসা ভি হামেশাই দিলবাতে হো আজি কি গৰম না বাহিৰত ও মাই গড কিন্তু একো নাই আমার ম্যাডাম মন তো অলপ নরম নরম হয়েছে আর লাহে লাহে অলপমান বাটার বাটার হব বাকি আছে খালি মেবি ফর লাঞ্চ ফর বহুত কিয়া কিবি হব পারে নহবও পারে এতিয়া রুমে আইছো যে কি গিফট কত খুলিবড়ে বিরাট গরম লাগি আছে বহুত গরম লাগি আছে বিরাট গরম লাগি আছে আই এম রিয়েলি হ্যাপি উইথ মাই হাজবেন্ড টিটলি ইদার গোমো মই ফার্স্টতে ভাইছো যে পূজা সব প্রি ওয়েডিং এর সময়তে পূজা মক কইছিল ডিসাইন রিসর্টত যাও কিবা খাবো হলো কই ডিসাইন রিসর্টত যাও তো মই কেন কইছো বলে আজ ডিসাইন রিসর্টে হলো মান পূজাক সারপ্রাইজ দিয়া যাও ভাল লাগি আছে না নকো আর কেনা পালে मरु मरु जे लागे तुमी खुंदु जाने आसु मै किसु थाकिम तुमार हाते आने कुमु खुख न लागे तुमी दि आई लव यू टू ऑल ऑफ माय एनुका होय गलो माय गॉड सो ब्यूटीफुल यार मय भाबाय नासले तुमी आरो एटा वस्तु आसे आरो एटा वस्तु आसे इयाते पढिसु आई एम सॉरी द केक इज सो लवली यार एटा तुमी होय एटा बेबी बो आसे इतर Happy Gussad Day to you. Bapure mon bononi tulile bhuriya. Gane gane tumi mur khure khure tumi mur. Cut
পার্টি কমপ্লিট হৈ গল আৰু এটা তোমাৰ কাৰণে আৰু এটা সারপ্রাইজ আৰু এটা সারপ্রাইজ আছে এটা বলা একদম পুৰা বঢ়িয়া আৰু এটা সারপ্রাইজ তোমাৰ কাৰণে আছে বেলেগ ধৰণৰ এটা একদম পুৰা জোশিলা সারপ্রাইজ হয় একদম পুৰা জোশত ৰেডি হৈ যা যেতিয়া তোমাৰ মুড ঠিক হৈ গৈছে এটা জোশ ওয়ানা জোশ ইজ মি যেতিয়া লাগে পুৰা জোশ হৈ গৈছে লাগে আপোনাক আৰু এটা জোশিলা বস্তু দেখাই আছো মই ইনভেষ্টমেণ্টৰ কাৰণে মই ইউজ কৰোঁ আইকিউ অপচন ট্ৰেডিং এপ আইকিউ অপচন ট্ৰেডিং এপটো মোক মোৰ ফ্ৰেণ্ডে সাজেষ্ট কৰিছিল এটো এটা বিৰাট ট্ৰাষ্টেড এপ হয় অলমষ্ট 50 মিলিয়ন প্লাছ ডাউনলোডছ আছে আৰু ইয়াতে আপুনি ডেইলি 500 পৰা 1000 টকা লৈকে ইনকাম কৰিব পাৰে আইকিউ অপচন ট্ৰেডিং এপটো ইউজ কৰা একদম ইজি মই আপোনাক দেখাইছো কেনেকৈ কৰিব লাগে মই আইকিউ অপচন অলৰেডি ডাউনলোড কৰি থৈছো তলত দিয়া ডেসক্রিপশনৰ পৰা আইকিউ অপচন এপটো ডাউনলোড কৰিব পাৰে আৰু ইয়াতে খোলাৰ পিছত আপোনাক লগ ইন কৰিব লাগে এপটো খোলাৰ লগে লগে আপুনি দেখা পাইছে এইটো মই আগতে লগ ইন কৰি থৈছো আৰু ইয়াতে আছে মোৰ রিয়েল একাউন্ট ডলার্স আর লগত আছে মোৰ প্র্যাকটিস একাউন্ট যার মানে 10,000 ডলার স্টার্টআপ ফালের পর দিয়া যত মানে ট্রেডিং করে পেলায় প্র্যাকটিস করে পেলায় শিকিব আপনি যদি এইটা সাইডত যায় ইয়াতে আমি পাবো একটা মার্কেট এনালাইসিসর অপশন যত আপনি গম পাবো যে কোনটো ট্রেড উপরত আছে কোনটো ট্রেড ডলার আছে ইয়াতে যদি যাও ইয়াতে আছে আপনার ভিডিও টিউটোরিয়ালস ইয়াতে মই আপনাকে একটা ট্রেড করে দেখাইছো কেনে করব লাগে এটা সাউক ইয়াতে মই বাস পেডি করব যে গ্রাফটো উপরে যাবনে তলে যাও মোৰ এনেকুৱা লাগিছে গ্রাফটো যেন তলে যাও তো মই ইয়াতে লগাম 100 ডলার্স ইয়াতে পুরা একদম কনফার্ম করে দিছো 100 ডলার্স আর গ্রাফটো বাস তলে প্রেডিক্ট করে দিছো তলে যাব বলি So, okay, so মই ইয়াতে পাই গৈছোঁ 87.08 ডলাৰ্ছৰ প্ৰফিট একদম পুৰা বঢ়িয়াকৈ আৰু এইটো আপুনি একদম পুৰা নিজৰ একাউণ্টত ট্ৰেঞ্চফাৰ কৰি ল'ব উইড্ৰ কৰা একদমেই ইজি হয় আপুনি নিজৰ ইচ্ছামতে পইচা ডেপজিট কৰিব পাৰে আৰু পইচা ডেপজিট কৰাৰ কাৰণে আপোনালোকে বেলেগ বেলেগ অপশ্যনছ পাই যাব ইয়াতে মাষ্টাৰ কাৰ্ড আছে ভিজা আছে ইউ পি আই আছে আৰু জিকা পইচাটো উইড্ৰ কৰা আপোনাৰ বহুতেই ইজি আপুনি উইড্ৰ অপশ্যনত যাওক অপশ্যন পাই যাব আৰু ইয়াতে আপুনি ফাৰ্ষ্ট এমাউণ্টটো ছিলেক্ট কৰক আৰু নিজৰ একাউণ্টত উইড্ৰ কৰি লওক পইচা টো চলি থাকার সময় যদি আপনার এনেকুৱা লাগে যে আপনার পয়সা লসত গৈছে তেনেহলে আপনি এটা সেল অপশনত গৈ পেলাই আপনার ট্রেডটো আগতে সেল করে দিব পারে তেতিয়া আপনার যিমান লস খাব আপনি তাতকে আপনি কম লস খাব আইকিউ অপশন ট্রেডিং অ্যাপটো যদি আপনাদের ডাউনলোড করে তলত দিয়া ডেসক্রিপশনের লিঙ্কৰ পৰা তেনেহলে ফার্স্ট 100 মানুহে পাব 100% বোনাস সেকেন্ড 50 মানুহে পাব 50% বোনাস আর তারপর 50 মানুহে পাব 30% বোনাস নিজের ফার্স্ট ডেপোজিটর তো আপনাদের সোনকালে আইকিউ অপশন ট্রেডিং অ্যাপটো তলত দিয়া ডেসক্রিপশনের লিঙ্কৰ পৰা ডাউনলোড করক আর মজা করো এটা পূজাক লৈ গৈছো এটা স্পেশাল জায়গাত স্পেশাল আৰু সারপ্রাইজ দিবৰ কাৰণে মানে গম পাই যাব এটা বেলেগ আমি আইছিলো প্রি ওয়েডিং এটা লাস্ট টাইম প্রি ওয়েডিং আট আইছিলো আৰু এটা এটা সারপ্রাইজ দি আছো কে জেসে তুজকো বনায়া গয় জোর ভয়টো আজি পার কৰি পলে যাম নহয় তুমি যে কাপোৰ আনিছা যে সুইমিং পুলত ফ্রক পিনি যায় নেকি পাগল সারপ্রাইজ দিয়া গলেও আনি গা আরে যে মোর টাইট হই গল নিজের ভয়টো পার করে যাব লাগে সেখানে তোমার ভয় হল পানি আজি পানি তোমাক লৈ যামে মই দ্যাট ইজ অলসো সারপ্রাইজ দিস ইজ সারপ্রাইজ অর জিন্দেগি না আমি লিখি দবারা ফাইনালি আমি আছো পুলৰ ভিতৰত একদম পুরা এনজয় কৰি আছো বাট পুজে বৰ ডল লাগে পুজে একদম কেনে কেছ আছো কেনে তো আরে ইতনা ডুবনে মানা নেই এটা করি মারি করি না চশমাটো পৰি গ'ল তলত চশমাটো পিন্ধি পিন্ধি ষ্টাইল মাৰি আছিলে নে You don't know your husband. मेरा पास बहुत quality है. क्या? Dancing in the water. Pool party is over. पूजा खुश करिब कारण जेतु करिब खुशी छले तो होइ गल अल्टीमेटली. বিয়ার পিছতো কেতিয়াবা কেতিয়াবা এনেকুৱা কৰি থাকিব লাগে নহ'লে এতিয়াও এৰি যোৱা চান্স চান্স আছে নেকি এৰি যোৱা ফুল্লি ফুল্লি চান্স ফুল্লি চান্স আছে এৰি যোৱা আৰু এই বাদ দিয়ক এটা কথা মই এখানে মেচিং মেচিং পিন্ধি আছো আমি যে ভিডিও বনাও ইয়া যে উপর আমি লাইফত না হৰু হৰু মোমেন্ট এনজয় কৰিব লাগে কিন্তু দিস ইজ লাইফ আজ জীৱনৰ আপনি হৰু হৰু মোমেন্ট কি আমাৰ জিন্দেগি মে কাল হে ইয়া নেই হে পতা নেই বাট আজ জো মোমেন্ট হাম লোক জি ৰহে হে না জিসকে সাথ জি ৰহে হে উসকে সাথ জিন্দেগি মতলব মেৰা তো কমাল হে সো আপোনালোকো এনজয় কৰি থাকিব আৰু লাইফ অৰ ডাঙৰ মোমেন্টৰ কাৰণে ৱেইট কৰিব নালাগে লাইফ গিভছ ইউ এভৰি ডে এভৰি স্মল স্মল মোমেন্ট এনজয় দোজ মোমেন্টছ এণ্ড মোমেন্ট বিলাক সেভ কৰিব লাগে সদায়ৰ কাৰণে সাল বাদ 50 ইয়াৰ পিছত যেতিয়া আমি মানে এনেকে কেতিয়াবা মানে বিছনাত পৰি থাকিম মানে বুঢ়া হৈ যাম একেলগে পৰি থাকিম যেতিয়া বিছনাত বুঢ়া হৈ যাম বুঢ়া হৈ যাম বুঢ়া বুঢ়ি হৈ যাম তেতিয়া আমি মানে এবিলাক চাই পেলাই এনজয় কৰিব পাৰিম যে এটা টাইমত এনেকুৱা হৈছিল তেতিয়া কিন্তু দুখ নালাগে তেতিয়া ভাল লাগিব যে এবিলাক মোমেন্ট এনজয় কৰিছিল আই গট এ বেষ্ট হাজবেন্ড আরে বাপ রে বাপ থ্যাংক ইউ কিউটি পাই এটা পিছত তুমি এনেকা সারপ্রাইজ দিছা মানে ভাবাই নাছিল মই জাগে সুইমিং পুল কৰি পেলাই ভাগৰ লাগি গ'ল খিৰিকি চিৰিকি বন্ধ কৰি ল'ম একদম পুৰা বিছনাত পুৰা কম্বল চম্বল ৰেডি আছে আৰু এতিয়া হ'ব আচল কাম খোৱা বিকজ খিৰিকি বন্ধ কৰিলে বাহিৰৰ পৰা মানুহে দেখাব পাৰে
দিৱালীও ষ্টাৰ্ট হৈছে ন, তো দিৱালী কাৰণে কিবা কিবি দিৱালী কাৰণে বম কিনিব লাগিব, yes বম কিনিব লাগিব, ধামাকা হ'ব আমাৰ ঘৰত দিৱালী, তো হে কাৰণে তো আপ লোক সব আমাৰ ঘৰ পে আইয়েগা কি মানে ভিডিঅ'ত আচ্ছা, তো ফ্ৰেণ্ডছ আজি ভিডিঅ' তো ফ্ৰেণ্ডছ আজি ভিডিঅ' চাই যদি ভাল পায় লাইক কৰিব, চাই যদি নহয় সাবস্ক্রাইব কৰি দিব, আৰু ইয়াতে আহিব, আৰু ইয়াতে আহিব সব ওয়াইফ, সব ওয়াইফ লোক আপনে হাজবেন্ড কো এসা বলে এসা সারপ্রাইজ কৰিব, খং কৰিব তো সেনে কো সারপ্রাইজ লব, আৰু এটা কথা যে আজি ভিডিঅ' চাই যদি ভাল পায় লাইক কৰিব, চাই যদি নহয় সাবস্ক্রাইব কৰি দিব, আৰু জানে সদায় কও জিয়াই যাও, জিয়াই যাও, মজা লৈ যাও, কাৰণ মজাটো দি না যাব, কিন্তু দিয়া কাণ্ডো আমাৰ হয়, yes বাই বাই, নেক্সট ভিডিঅ' লগ পাইছো, নেক্সট ভিডিঅ' তো মজা হব, মজুক মেলি সাউথ দেখি লুজে তোমাকে মানে ঘৰত মই গৰমত কোট পিন্ধি ওলাইছো, মায়ে সুধি আছে কত যাবি কত যাবি, তো মই কৈছো ফটোশ্বুট ব্লগ, আৰু কি কম, মই এনেকে গৰমত যদি কোনোবাই কোট পিন্ধি ওলায় 30 ডিগ্ৰী, তো মানুহকতো ক'বই লাগিব ন, মা দেউতাকতো ক'বই লাগিব ফটোশ্বুট ব্লগ।